যে একদম উৰুকা দিনা ইটা ভাটাত কাম কৰিবলৈ আহিবলগীয়া হৈ গ'ল দেই। সেয়া চাওক। গুড আফটাৰনুন, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আজি সকলোৱে বিহুৰ বজাৰ কৰিব গৈ আছে, কিন্তু মই কৰিব গৈ আছোঁ বেলেগ ধৰণৰ বজাৰ। তো কেনেকুৱানো কি বজাৰ কৰোঁ তো দেখুৱাই আছোঁ আপোনালোক। তো ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আজি আৰম্ভ কৰিছোঁ লেঙেইজান বাগানৰ পৰা। চাওক, লেঙেইজান বাগানৰ পৰা মানে ষ্টাৰ্ট কৰিছোঁ ব্লগ গৈ থাকোঁ লাহে লাহে। মই এতিয়া গৈ আছোঁ ইটা ভাটালৈ, নাহৰকটীয়াৰ। ক'ত পাওঁ চাওঁ, তাতে আছে 3টামান ইটা ভাটা। তাতে চাব লাগিব কোনটোত ভাল ইটা পাওঁ। তাৰ পৰা গোপ্ৰ নাই, সেইকাৰণে আহি থাকোঁতে দেখাব নোৱাৰিলোঁ, কিন্তু এতিয়া ডাইৰেক্ট দেখাই দিছোঁ ইটা ভাটাত। এয়া চাওক, প্ৰথমটো ইটা ভাটাত ইটা নাপালে মানুহে বন্ধ তলা লগোৱা আছে। তো ইয়াৰ পৰা ওলাই যাওঁ, নেক্সটটোত সোমাওঁ। এখন বিশেষ গাঁও, ফাকিয়াল গাঁও। এই গেটখনৰ ফালে সোমাই গ'লে এটা ইটা ভাটা পায় ফাকিয়াল গাঁৱত। তাত চাওঁগৈ পাওঁ নে নেপাওঁ, গৈ থাকোঁ ব'লক। আৰু কি সুন্দৰ পৰিৱেশ চাওকচোন, ফাকিয়াল গাঁৱৰ ওচৰতে আছে পাহাৰ, আৰু এইফালে আগত গৈ আছোঁ আমি পামগৈ। আৰু এইটো দেখিছে আপোনালোকে ইটা ভাটাটো অলপ দূৰৰ পৰা দেখাই দিছোঁ, ওচৰত গৈ আপোনালোকক দেখাই আছোঁ ব'লক। পাইছোঁ আৰু ছেকেণ্ড ইটা ভাটাটোত। প্ৰথমটোতো নাপালোঁ, কিন্তু এতিয়া ছেকেণ্ডটোত পাওঁ নে নেপাওঁ সুধি চাওঁ। ইয়াত কিন্তু কাম লাগি আছে উৰুকা দিনাও, কিন্তু নিবলৈ গাড়ী পাওঁ নে নেপাওঁ, ইটা পাওঁ নে নেপাওঁ সুধি চাওঁ ব'লক। তো গাইছ, নিবলৈ আহি গ'লোঁ আৰু ইয়াত পাইছোঁ ইটা। তো গাড়ী পাওঁ নে নেপাওঁ চাওঁ তাকে। ইয়াতে পাইছিলোঁ, কিন্তু এটা পালে এটা নাপাওঁ, গাড়ীৰ প্ৰব্লেম, গাড়ী পোৱা নাই, নিজে লৈ আহিব লাগিব কৈছে। এতিয়া আৰু বেলেগ এটা ইটা ভাটাত সোমাই চাওঁ, তাতে পাওঁ নে নেপাওঁ চাওঁ, নহ'লে বিহু পাছতে নিব লাগিব। আৰু সুন্দৰ পৰিৱেশ, আমাৰ ঘৰৰ ওচৰতে আছে জাগুন, এয়া নাহৰকটীয়া জাগুন। দেখিছোঁ যে ইয়াৰ মানে গৰা বহুতেই খহিলে, মানে বহুত চাপি আহিলে নৈখন। এইখন হৈছে বুঢ়ীদিহিং নৈখন, ফাকিয়াল গাঁৱতো লাগি আছে এই নৈখন। তো পৰিৱেশটো কিন্তু খুব সুন্দৰ পৰিৱেশ, ইয়াত বতাহ ইমান ধুনীয়া মাৰি থাকে নহয়, আপুনি ইয়ালৈ আহিলে মানে যাবলৈ মন নাযায়। 5 minutes later. বালিটো ইটাটো অনা নহ'ল, কিন্তু এতিয়া বেলেগ বস্তু এটা লৈ যাব লৈছোঁ, দেখাই আছোঁ আপোনালোকক। দিনৰ পৰা ভাবি আছিলোঁ নিমকৈ, কিন্তু ঘৰত থ'বলৈ অসুবিধা হয়, সেইকাৰণে নিয়া নাছিলোঁ। আৰু এতিয়া উপায় নাই, নিবলৈ লাগে। যিটো বস্তু নিম হৈছে দেখাই আছোঁ। এইফালে ভিতৰত গৈ মানে ফ্ৰিজ এটা নিম বুলি ভাবিছোঁ। এয়া এইফালে সোমাই আহিলোঁ, ইয়াতে আছে ফ্ৰিজ। তাৰপাছত এইটো টেষ্টিং কৰি আছে আৰু এইজনে, মই ইমান নলেজ নাই ফ্ৰিজৰ বিষয়ে, সেইকাৰণে বুজাই দিছে কেনেকুৱা কি ধৰণৰ কৰিব লাগে। মোৰ ফাৰ্ষ্ট টাইম লৈছোঁ, আগতে আমাৰ নাছিলে বহুত মানে নাছিলে আমাৰ ফ্ৰিজ। এয়া ফাৰ্ষ্ট টাইম লৈছোঁ আমি ফ্ৰিজটো। দেখাই দিছে আৰু কি ক'ত কি কৰিব লাগে। মোৰ ইমান কৈছোঁ আৰু আপোনালোকক নাজানো, এইবিলাক দেখাই দিছে এইজনে, কি কৰিব লাগে কি কৰিব নালাগে। ভালকৈ চাই লৈছোঁ মই। একেবাৰে একদম পুৰা ফাষ্ট লাগে বুলি ক'লে মানে এইফালে ন, এইফালে পুৰা ফাষ্ট। আচ্ছা, ঠিক আছে। বাকী নৰ্মেলি 3-4 মিনিটত থৈ দিওঁ। 3-4 ন। এইটো আমাৰ নাম্বাৰ, এই দুটা ঠিক আছে। কিবা হ'লে মানে ফোন কৰি দিব, আৰু বিল কপিটো হোৱাটছআপ কৰি দিব, মই কম্পিউটাৰত পঠাই দিম বাৰু। ঠিক আছে বাৰু। ৱাৰেণ্টি কাৰ্ডটো এইটো হয়, ৱাৰেণ্টি কাৰ্ড ন, চাবিটো এইটো দিয়া আছে, ঠিক আছে। অলপ টেষ্টিং কৰি দিছে আৰু চব ঠিকে ঠাকে আছে নাই, আৰু কাম কৰিছে নাই, চব টেষ্টিং কৰি লৈছোঁ। আৰু ইয়াতে দেখিছে চাই মেলি ল'লোঁ, আৰু এতিয়া যাব লাগিব পেকিং কৰি মেলি। ফাইনেলি মই ফ্ৰিজটো লৈ আহিলোঁ, আৰু আপোনালোকেও লওঁ বুলি ভাবিলে সেই দোকানখনত ল'ব পাৰে। সেই দোকানখনত খুব সুন্দৰ ছাৰ্ভিচ দিয়ে। সেই দোকানখনৰ নামটো হৈছে SB ইলেক্ট্ৰনিক, নাহৰকটীয়া ৰে'লগেট পাৰ হৈ পায়। তো তাতে আপোনালোকে লওঁ বুলি ভাবিলে আহিব পাৰে, SB